প্ৰান্তৰ আৰত গুণ কোনে লিক কৰিছিল প্ৰশ্নকাকত উত্তৰ লিখি থোৱা প্ৰশ্নকাকত কোনে মেলি দিছিল ডাৰ্কনেটত ঝাৰখণ্ডৰ ছয় অভিযুক্তক গ্ৰেপ্তাৰ কৰাৰ পাছতে হাজাৰীবাগৰ এজন অধ্যাপকক চিনাক্ত কৰিবলৈ তৎপৰ হৈছে তদন্তকাৰী আৰক্ষী পাঁচ মেৰ পৰীক্ষাৰ পূৰ্বে হাজাৰীবাগৰ অধ্যাপকে হোৱাটছআপযোগে ছলভাৰ গেঙৰ ৰিং মাষ্টাৰ সঞ্জীৱ মুখিয়ালৈ পঠিয়াইছিল নীট ইউজিৰ প্ৰশ্নকাকত লগে লগে ৰিং মাষ্টাৰ সঞ্জীৱ মুখিয়াই জনৈক বলদেৱ কুমাৰ ওৰফে চিন্তুৰ হাতত তুলি দিছিল প্ৰশ্নকাকত লগে লগে চিন্তুৱে পাটনা আৰু ৰাঁচী মেডিকেল কলেজৰ একাংশ ছাত্ৰ ছাত্ৰীৰ হাতত তুলি দিছিল প্ৰশ্নকাকত কেইঘণ্টামানৰ ভিতৰতে প্ৰতিটো প্ৰশ্নৰ উত্তৰ লিখাৰ পাছত ৰিং মাষ্টাৰ সঞ্জীৱ মুখিয়া আৰু ৰবি অত্ৰীৰ হাতত চিন্তুৱে তুলি দিছিল উত্তৰসহ নীট ইউজিৰ প্ৰশ্নকাকত সেই প্ৰশ্নকাকত ডাৰ্কনেটত মুকলি কৰি কোটি কোটি টকা লুটিছিল সঞ্জীৱ মুখিয়া আৰু ৰবি অত্ৰী গেঙে ঝাৰখণ্ডৰ এইমছ দেওঘৰৰ কাষৰে এখন ঘৰত আত্মগোপন কৰি থকা বলদেৱ কুমাৰ ওৰফে চিন্তুৰ লগতে পৰমজিৎ সিং ওৰফে বিট্টু প্ৰশান্ত কুমাৰ ওৰফে কাজু অজিত কুমাৰ ৰাজীৱ কুমাৰ ওৰফে কাৰু আৰু পিংকু কুমাৰক গ্ৰেপ্তাৰৰ পাছতে পোহৰ আহিছে নীট কাণ্ডৰ আঁৰৰ ৰহস্য নীট কাণ্ডক লৈ দেশ তোলপাৰ লগাৰ সময়তে শ্ৰমিকৰ বেশত ঝাৰখণ্ডত আত্মগোপন কৰি থকা বিহাৰৰ ছয় অভিযুক্তৰ ভাষ্যত ফাদিল হোৱাৰ সম্ভাৱনা আছে নীট কাণ্ডৰ ৰহস্য এই ছজনৰ লগতে এতিয়ালৈকে আৰক্ষীৰ জালত পৰিছে ১৯টা অভিযুক্ত যাৰ মাজতে আছে অন্যতম ৰিং মাষ্টাৰ ৰবি অত্ৰী ২০০৭ চনৰ পৰা পাঁচ বছৰ প্ৰৱেশ পৰীক্ষা দিয়াৰ পাছত মেডিকেলত নাম ভৰ্তি কৰাৰ পিছতো পাঠ্যক্ৰম শেষ কৰিব নোৱাৰিলে ৰবি অত্ৰীয়ে পাছে চিকিৎসক হ'ব নোৱাৰিলেও চিকিৎসকৰ বাছনি পৰীক্ষাৰ প্ৰশ্নকাকত লিক কৰি কোটিপতি হৈছে ৰবি অত্ৰী ছলভাৰ গেং নামৰ নেটৱৰ্কৰ জৰিয়তে ডাৰ্ক ৱেবত নীটৰ প্ৰশ্নকাকত লিক কৰাৰ অভিযোগত ২০১২ চনতে দিল্লী আৰক্ষীৰ ক্ৰাইম ব্ৰাঞ্চৰ জালত পৰিও সাৰি গৈছিল ৰবি অত্ৰী পাছে উত্তৰ প্ৰদেশৰ গ্ৰেটাৰ নয়দাৰ পৰা পুনৰবাৰ গ্ৰেপ্তাৰৰ পাছত ৰবিক চিৰদিনলৈ ঢাকি লগাবলৈ পণ লৈছে তদন্তকাৰী আৰক্ষীয়ে নিউজ ডেস্ক ৰিপৰ্ট নিউজ ১৮ অসম নৰ্থ ইষ্ট